সো আজি আমি শিকিম প্ৰিপ'জিচন ইনটু শব্দটো কত ব্যৱহাৰ হয়, ঠিক আছে? মই দুটা উদাহৰণ দিছোঁ তোমালোকক। দ্য বয় জাম্পড ড্যাশ দ্য ৰিভাৰ, গতিকে এই খালী জেগাটো তোমালোকে এতিয়া ভৰিব লাগিব, খালী জেগাটো পূৰ কৰিব লাগিব। অপশ্যন এ ইন, অপশ্যন বি ইনটু, গতিকে ইয়াত কি বহাব লাগিব এতিয়া? চ' এতিয়া তোমালোকে কি পালা? দ্য বয় জাম্পড ইনটু দ্য ৰিভাৰ, ঠিক আছে? ইয়াত ইনটু আমি কিয় ব্যৱহাৰ কৰিলোঁ? কাৰণ কামটো বাহিৰৰ পৰা ভিতৰলৈ হৈছে, ঠিক আছে? চ' এতিয়া আমি কি বুজিলোঁ, বাহিৰৰ পৰা যদি কিবা কাম কৰা বুজাই ভিতৰলৈ, তেনেহ'লে এইটো কি হ'ব? ইনটু। আৰু এটা উদাহৰণ দি দিছোঁ, দ্য টিচাৰ এণ্টাৰ ডেছ দ্য ক্লাছৰুম, এতিয়া শিক্ষকগৰাকী টিচাৰগৰাকী ক্লাছৰুমৰ ভিতৰলৈ সোমালে বাহিৰৰ পৰা, ঠিক আছে? গতিকে আমি ইয়াত কি ব্যৱহাৰ কৰিম? ইন অৰ ইনটু, ইন হ'বনে ইনটু হ'ব? গতিকে ইয়াত হ'ব ইনটু, দ্য টিচাৰ এণ্টাৰ ইনটু দ্য ক্লাছৰুম, ঠিক আছে?